মানে খৰিহৈটো পানীত তিয়াই থওঁ আৰু যিটো আমাৰ মাকৈ আছে মাকৈটো গুড়ি মিলত মিলিং কৰি আনো এনে মাকৈ দাম কেনেকুৱা বাৰু মাকৈ আপোনাৰ ছিজন লৈ আছে এইবাৰ প্ৰথম ছিজনত মই 12 টকাকৈ মোৰ ঘৰত আনি দি থৈ গৈছিলে হয় প্ৰতি কিলোগ্ৰামত 12 টকাকৈ ধান আনিছে ধানৰ প্ৰতি কিলোগ্ৰাম আপোনাৰ সেইটো ছিজন লৈ আছে মই কম থাকোঁতেই কিনো এইটো ধৰক আপোনাৰ প্ৰতি কিলোগ্ৰামত আপোনাৰ আমি মোন হিচাপত কিনো মোন আপোনাৰ ধৰক 350-400 টকা প্ৰতি কিলোগ্ৰামত ধৰক 10 টকামান খৰচ পৰে হয় ছাৰ হয় গতিকে এতিয়া ধৰক 12 টকা 10 টকা বা খলি হয় 18 টকা 20 টকা এনেকুৱা ধৰণৰ আপুনি সংগ্ৰহ কৰে আৰু গতিকে 1 কেজি খাদ্যত কিমান দাম পৰে বাৰু গোটেইখিনি 1 কেজি খাদ্য তৈয়াৰ কৰোঁতে 25 টকা 24 টকামান পৰি যায়গৈ হয় তেনেকুৱা হয় কেতিয়াবা বাঢ়ে অকণমান গতিকে ধৰক 24 টকা 25 টকা মানৰ ভিতৰতে আপুনি খাদ্যটো প্ৰস্তুত কৰে হয় হয় আপুনি এনেকুৱা খাদ্য পুখুৰীত মেলে নেকি বাৰু হয় এনেকুৱা খাদ্যই দিওঁ মই গতিকে যিখিনি আপুনি ধৰক খাদ্য বাহিৰৰ পৰা আনে তাৰ দাম কেনেকুৱা বাৰু তাৰ দামটো আমি ভাবাতকৈ বহুত বেছি আৰু সেয়া খাদ্য আনি পেলাই ইতিমধ্যে আমাক মানে দানা কোম্পানীয়ে আমাৰ পৰা গোটেই পইচাখিনি উলিয়াই লৈ গুচি গ'ল হয় বেছি পৰে তাতকৈ মানে কি আপোনাৰ যিটো আপোনাৰ ফিংগাৰলিংটো খোৱাবলৈ সেইটো 70 টকা 71 টকামান পৰে তাৰ পাছতে লাহে লাহে কমি আহি থাকে কিন্তু কমি আহি থাকিলেও আপোনাৰ ধৰক এভাৰেজ আপোনাৰ গৈ পেলাই ধৰক আপোনাৰ 50 টকাৰ ওপৰত থাকেগৈ আপুনি যদি গোটেইখিনি মিলাই পেলাই যদি চাই এভাৰেজ 55 টকা 60 টকা তেনেকুৱা ধৰণে থাকেগৈ আৰু আপুনি প্ৰস্তুত কৰা খাদ্যটো প্ৰায় হয় 25 টকা খুব বেছি 30 টকা কেতিয়াবা হ'ব পাৰে এনে ধৰক মাছৰ উৎপাদনৰ ক্ষেত্ৰত সেই ধৰক সেই কিনি অনা খাদ্য আৰু এই খাদ্যৰ মাজত কিবা ধৰক পাৰ্থক্য পাইছে নেকি আপুনি মানে তেওঁলোকে কয় তেওঁলোকৰ খাদ্যটো খোৱালে গ্ৰোথটো বেছিকৈ হয় কিন্তু আৰু আমাৰ যিটো খাদ্য আমি প্ৰস্তুত কৰি লওঁ এইটো খাদ্য খোৱালেও আমাৰ মাছটো তেওঁলোকৰ সমানেই গ্ৰোথ হয় আপুনি ধৰক ব্যৱহাৰিক ক্ষেত্ৰত আপোনাৰ এইটো অভিজ্ঞতা হৈছে হয় গতিকে প্ৰায় একেই ওজনপ্ৰাপ্ত হয় একেই ওজনপ্ৰাপ্ত হয় এনে কি মাছ মানে আপুনি পালন কৰিছে বাৰু মই সাধাৰণতে ৰৌ মিৰিকা আৰু কাটলা ইয়াৰ লগতে গ্ৰাছ কাপ অলপ থাকে আৰু কমন কাপ থাকে আৰু চিলভাৰ কাপ কেইটামান থাকে আপোনাৰ হেৰি এই যে আমাৰ শেলাইবিলাক পৰে যে শেলাইটো খাবৰ কাৰণে আপুনি আমি দেখিছোঁ আপুনি ডাঙৰ আকৃতিৰ মাছহে বিক্ৰী কৰে হয় এই ক্ষেত্ৰত আপুনি কিবা মানে ধৰকচোন অভিব্যক্তি আছে নেকি আপোনাৰ হয় আছে মানে কি মাছটো ডাঙৰ কৰি বেচিলে আপোনাৰ 2 পইচা পোৱা যায় আৰু আপোনাৰ কষ্টিংটো কমি যায় মানে ধৰক সৰু মাছটো কৰিলে লাভ হয় নে নহয় মই ঠিক ভালকৈ নাজানো কিন্তু মানে ধৰক আপোনাৰ বাৰে বাৰে জাল মৰা বছৰত 4বাৰ বেচে সৰু মাছটো এই যে ধৰক টেবুল চাইজ যিটো আপোনাৰ 100 গ্ৰামৰ পৰা 70 গ্ৰাম 80 গ্ৰাম মাছটো বা কেতিয়াবা 150 গ্ৰামো হয় সেইটো মাছ বছৰত তেওঁলোকে 4বাৰ বেচে বা 3বাৰ বেচে কিন্তু 3বাৰ পুখুৰীত জাল মৰা 3বাৰ টানা এইখিনি কৰোঁতে আপোনাৰ যথেষ্ট পৰিশ্ৰমৰ দৰকাৰ হয় শাৰীৰিক পৰিশ্ৰম গতিকে আপোনাৰ ডাঙৰ মাছ কৰি পেলাই বেচিলে শাৰীৰিক পৰিশ্ৰমটো কমি যায় আৰু তাৰ লগতে আপোনাৰ হেৰিটো মানুহৰ আৰ্ণটোও বাঢ়ি যায় দামটো বেছি পায় নেকি হয় দামটো বেছি পাওঁ ডাঙৰ মাছৰ দামটো আপুনি বেছি হয় আপুনি ক'ত বিক্ৰী কৰে নে মাছখিনি আমাৰ প্ৰথমতে মই নগাঁও বজাৰতে বেচিছিলোঁ কিন্তু লাহে লাহে আপোনাৰ নগাঁও বজাৰত বেপাৰী নহা হ'ল তাৰপাছতে আমাৰ অন্যান্য ৰহা আৰু আপোনাৰ বেলেগ চুলুং তেজপুৰ এইবিলাক জেগাতো বেচা হয় কিন্তু আটাইতকৈ বেছিবলৈ ভাল গুৱাহাটীতে কিন্তু বৰ্তমান এটা অসুবিধা হৈ আহিছে গতিকে এই যে গুৱাহাটীত আপুনি বিক্ৰী কৰে এনে প্ৰতি কেজিত কিমানকৈ মাছ পায় বাৰু তাত দামটো কেনেকুৱা হয় ধৰক আজিৰ পৰা 3 বছৰৰ আগতে এভাৰেজ 350 টকা 360 টকা আহিছিলে আজিকালি এভাৰেজ 170 টকা 160 টকা ডাঙৰ আকৃতিৰ মাছখিনি আপোনাৰ ধৰক ৰৌটো আপোনাৰ কেজি চাইজ 1.5 কেজি চাইজ আৰু ঢেকেৰাটো 2.5 কেজি 3 কেজি তেনেকুৱা মানে গুৱাহাটী বজাৰত আপুনি 170 টকা 180 টকা পায় এভাৰেজটো পৰেগৈ কিন্তু আগতে 3 বছৰমান আগতে হয় 360 টকামান আছিলে মানে প্ৰায় দুগুণ পাইছিলে হয় দুগুণ পাইছিলে লাহে লাহে আপুনি এতিয়া লাহে লাহে কমি হয় তাৰ কাৰণটো হ'ল পশ্চিমবংগৰ পৰা প্ৰায় প্ৰতিদিনে আপোনাৰ 25খন 30খন গাড়ী আমাৰ গুৱাহাটীত আহি সোমাইহি ডাঙৰ মাছ প্ৰথম অৱস্থাত মই নীলবাগানৰ পৰা আনিছিলোঁ নীলবাগানৰ আপোনাৰ লুৎফুৰ ৰহমান তেখেত ঢুকালে লুৎফুৰ ৰহমানৰ ভায়েক এতিয়া আছে লতিফুৰ ৰহমান তেওঁ ভাল পোনা উৎপাদন কৰে কিন্তু বৰ্তমান জয়ন্তীৰো তেওঁ তাত নাই জয়ন্তীৰো নাই কাৰণে মই হাতীখুলি চাহ বাগানৰ পৰা জয়ন্তীৰো আৰু আপোনাৰ ভকুৱা পোনাটো আনিছিলোঁ কিন্তু আপোনাৰ এই হেৰিটো আপোনাৰ গ্ৰাছ কাপটো মই নীলবাগান লতিফুৰ ৰহমানৰ পৰাই আনো আৰু আমুৰ কমন কাপটো 2015 চনমানত দেৱজিৎ বৰ্মনৰ পৰা আনিছিলোঁ তাৰ পাছতো আনিছোঁ দেৱজিৎ বৰ্মনৰ পৰা কিন্তু কিবা এটা খেলি মেলি হোৱাৰ কাৰণে তেওঁৰ লগত পাছত মোৰ যোগাযোগটো নাইকিয়া হৈছে কিন্তু এনেই প্ৰথমতে তেওঁ আমুৰ কমন কাপ দেৱজিৎ বৰ্মনৰ পৰাই আনিছিলোঁ এতিয়া আপুনি যিখিনি পোনা দেখুৱালে হয় কেইদিনমান আগতে যিটো পোনা আনিছিল ক'ৰ পৰা আনিছে এইটো মই আপোনাৰ উৰিষ্যাৰ পৰা আনিছোঁ হয় মানদণ্ডৰ পোনা আনিছে ভুৱনেশ্বৰ পৰা আনিছোঁ
এনে কি পোনা আনিছে তাত? মই তাৰ পৰা কাটলা আৰু ৰৌ আনিছোঁ, জয়ন্তী ৰৌ। হয়। এনে এইখিনি পোনা প্ৰতিপালন কৰিব আপুনি? হয় হয়, ইয়াৰ পৰা আপোনাৰ বিক্ৰীও হ'ব। মই আপোনাৰ তাৰ পৰা 6 লাখ পোনা আনিছোঁ। 6 লাখ পোনাত আপোনাৰ ধৰক 70% পোনা মোৰ আপোনাৰ আছে। আপোনাৰ 4,20,000 30,000 মান পোনা বৰ্তমান ইয়াত মজুত আছে। মোকতো 4,20,000 নালাগে, গতিকে যিখিনি বেছি হয় মই সেইখিনি বিক্ৰী কৰিম। আৰু ইয়াৰ আগতো অলপমান পোনা আনি থোৱা আছে, সেইখিনিও বিক্ৰী কৰিম, কিন্তু সেইখিনি লোকেল পোনা। সেইখিনিও উন্নত মানৰ পোনা, ডাঙৰ মাছৰ পোনা, কিন্তু জয়ন্তী ৰৌ নহয়। গতিকে ধৰক আমাৰ এই অঞ্চলত হয় পোনাৰ যিটো অভাৱ আছে, হয় আপুনি সেই অভাৱটো পূৰণ কৰিবৰ কাৰণে চেষ্টা কৰি হয়, চেষ্টা কৰিছোঁ। পোনাৰ অভাৱ মানে পোনা পোৱা যায়, কিন্তু উন্নত মানদণ্ডৰ পোনা পোৱা নাযায়। 250 গ্ৰাম 300 গ্ৰাম মাছটো আপোনাৰ হেচিঙত দিয়ে। আপোনাৰ মাছটোৰ পৰা পোনাটো উলিয়াবলৈ হ'লে মাছটোৰ বয়স হ'ব লাগিব 25 মাহ। কিন্তু 25 মাহ নোহোৱাৰ আগতেই মাছটো পেটত কণী হয়, সেইটো মাছৰ পৰা আচলতে পোৱালি কৰিলে আপোনাৰ সেই মাছটো ভাল নহয়। সেই কথাবিলাক মানে নীতি নিয়মবিলাক আমাৰ ইয়াৰ হেচিং পল থকা মানুহবিলাকে নামানে। গতিকে আপোনাৰ তেওঁলোকৰ পৰা মই পোনা নলওঁৱেই। বহুদিনৰ আগত মই যেতিয়াৰ পৰা জানিছোঁ, তেতিয়াৰ পৰা তেওঁলোকৰ পৰা মই পোনা লোৱা নাই। আৰু মই যেতিয়াৰ পৰা এইটো ব্যৱসায় হিচাপে লৈছোঁ, এইটো 2008 চন মানৰ পৰা, তেতিয়াৰ পৰা আপোনাৰ ধৰক মই উন্নত মানদণ্ডৰ পোনা প্ৰথমতে নীলবাগান আপোনাৰ লতিফুৰ ৰহমানৰ পৰা আনিছিলোঁ, পাছত হাতীখুলি চাহ বাগানৰ পৰা আনিছোঁ, তাৰপাছত আপোনাৰ দেৱজিৎ বৰ্মনৰ পৰা আনিছোঁ। গতিকে ধৰক আপুনি এই মীন ফাৰ্মখনত উন্নত মানদণ্ডৰ পোনা প্ৰতিপালন কৰাৰ কাৰণে হয় হয় হয়, কিন্তু উন্নত মানদণ্ডৰ পোনা আমাৰ বৰ্তমান অসমত দিব পৰা মানুহ কোনো নাই বুলি ভাবোঁ মই। মানে এইটো ভুৱনেশ্বৰৰ বাহিৰে বৰ্তমান আমাৰ উপায় নাইকিয়া হৈছে। কাৰণ তেওঁলোকে এবাৰ জয়ন্তী ৰৌটো আনে, কিন্তু পাছত আনে নাই, কাৰণ আমি তেওঁলোকৰ পৰা আনিছোঁ পোনা, আমি খুব ভাল ৰিজাল্ট পোৱা নাই। গতিকে মোৰ অনুমান হয় তেওঁলোকে এবাৰ আনি লৈ তাৰ পাছত নানে নেকি, তাকে কৰি থাকে, সেইটো এটা অনুমান হয়। গতিকে মই নিজাকৈ আপোনাৰ হেচিং পল খোলাৰ কথাও ভাবোঁ। আৰু আপোনাৰ মই যদি খোলোঁ, তেতিয়াহ'লে মই আপোনাৰ সেইবিলাক নীতি নিয়ম মানি প্ৰত্যেক বছৰে বা 2 বছৰৰ মূৰত আপোনাৰ ভুৱনেশ্বৰৰ পৰা পোনা আনি আপোনাৰ ফাদাৰ মাদাৰ কৰিম, মানে মাছ পোনাৰ। গতিকে তেনেকৈ পেলাই মোৰ মনতে এটা মানে হাবিয়াস আছে, আশা আছে, যাতে মই সমাজৰ মানুহখিনি আগুৱাই লৈ যাব পাৰোঁ।